তো আজিৰ ভিডিও কোনো সেকেন্ড হ্যান্ড গাড়ী নহয়। আজিৰ ভিডিওত আপোনালোকক দেখুৱাম ফুড কাৰ্ট তাৰ লগতে ফুড ভ্যান কেনেকৈ বনায়, ক'ত বনায়, কি হয়, গোটেইখিনি ডিটেইলছ কম। তো আছো মই গুৱাহাটীত, ইয়াত বনোৱা হয় এনেকুৱা ধৰণৰ ফুড ভ্যান, কেনেকৈ বনায়, কি প্ৰচেছ, সেইখিনি ডিটেইলছৰ কাৰণে ভিডিও সম্পূৰ্ণ চাব। পুৰণা ভিডিও যদি চাব মন আছে আই বাটনত যাব। তো আমাৰ লগত বাস্তৱ আছে। বাস্তৱ প্ৰথমতে এড্ৰেছ কোৱা। হয় নমস্কাৰ। যদি আপোনালোকে জালুকবাৰী ফ্লৰ পৰা আহে তো লখৰা ব্ৰিজৰ একদম মাথাতেই লেফ্ট চাইডে গলিত সোমাই গ'লে আপোনালোকে ৰামানুজন স্কুল একাডেমি পাৰ হৈ লয়েল মটৰ্ছ দেখা পাব। ওকে, আৰু ফোন কৰিলে গোটেইখিনি আমি এড্ৰেছ বুজাই দিম। তো মেইনলি ইয়াত কি কাম কৰা হয়, যেনেকৈ কাৰোবাৰ তাত এখন কমাৰ্চিয়েল গাড়ী আছে, কনভাৰ্ট কৰিব বিচাৰে ফুড ভেনলৈকে, সেইখিনি কৰা হয়নে? ফুড ভেন আমি তেখেতৰ লগত যদি গাড়ী আছে, তেওঁলোকৰ অলৰেডি যদি গাড়ী আছে তেতিয়াহ'লে আমি তাৰ ওপৰতো কৰাই দিওঁ। আৰু যদি তেওঁলোকৰ গাড়ী নাই তেতিয়াহ'লে আমি গাড়ী ব্যৱস্থা আমাৰ ইয়াৰ পৰা গেৰেজৰ পৰা আমি কৰাই দিব পাৰোঁ। ওকে, আমাৰ কাম হয় আপোনালোকৰ ফুড ভেন বনোৱা হয় গাড়ীৰ ওপৰত, আৰু ফুড কাৰ্টবিলাকো আছে সৰু সৰু। ওকে, তো আমাৰ প্ৰাইচবিলাক হৈছে আপোনাৰ যদি আমি গাড়ীৰ ওপৰত এখন ফুড ভেন বনাওঁ তেতিয়াহ'লে 50,000ৰ পৰা আপোনাৰ ষ্টাৰ্ট হৈ যায়। আচ্ছা, 1.5 লাখৰ 1.5 লাখ 2 লাখ 2.5 লাখ। আৰু যদি কিছুমান কাষ্টমাৰ এনেকুৱা আছে তেওঁৰ লগত ৰিকুৱাৰমেণ্টটো বেছি, ধৰি লওক এটা পানী টেংকি লাগে, বেছিং লাগে, বা আপোনাৰ ধৰি লওক এনেকুৱা ডিপ ফ্ৰাই, ফ্ৰিজিং, তো সেইখিনি যদি তেওঁলোকক যদি লাগে তেতিয়াহ'লে প্ৰাইচটো অলপ কষ্টলি হৈ যায়। আচ্ছা, ডিপেণ্ড কৰে ৰিকুৱাৰমেণ্টৰ ওপৰত ন? তো আমি যদি এই ফুড ভেন ভিতৰৰ পৰা এবাৰ দেখুৱাওঁ তেনেহ'লে আপোনালোকে চাব পাৰে। এয়া চাই লওক। তো এই গোটেইখিনি ইণ্টেৰিয়ৰ ফেব্ৰিকেশ্যনখিনিও কৰি দিছানে? গোটেইখিনি আমাৰ আপোনাৰ ইলেক্ট্ৰিকেল ছাপ্লাইৰ পৰা পানী ছাপ্লাইৰ পৰা গোটেইখিনি আমাৰ। ওকে, সেইটো আপোনাৰ কাষ্টমাৰৰ লগত ডিপেণ্ড কৰে তেওঁলোকৰ ৰিকুৱাৰমেণ্ট কি আছে, কেনেকৈ সিহঁতে নিব বিচাৰে ন? তো কাৰোবাৰ যদি গাড়ী আছে লৈ আহিলে কিমান দিনত জেনেৰেলি আমি একচুৱেলি চব কিছুমান গাড়ী আপোনাৰ এক সপ্তাহটো হৈ যায়, কিছুমান 10 দিনতো হৈ যায়, কিছুমান আপোনাৰ 1 মাহ 1.5 মাহো লাগি যায়। ওকে, তো গাড়ী চাই আপোনাৰ কামখিনি চাই পেলাই অলপ টাইম লাগে। আচ্ছা, তো যেনেকুৱা ধৰণৰ মানে ৰিকুৱাৰমেণ্ট আছে ফুড ভেন তেনেকৈ বনি যায়। ওকে, লগতে ফুড কাৰ্টো আছেনে? হয়, ফুড কাৰ্টো আছে। ফুড কাৰ্ট আপোনালোকে আমাৰ ইয়াত 25,000, 30,000, 35,000 এনেকুৱা পৰা আপুনি গোটেইখিনি পাই যাব। আচ্ছা, ইয়াতে বনাই ল'ব পাৰিব। যেনেকৈ চুলা দিয়া আছে আপোনাৰ ডিপ ফ্ৰাইৰ কাৰণে। আৰু এইফালে চুলা আছে, চিলিণ্ডাৰ কেৰি কৰিবলৈ আমি ভিতৰত আপোনাৰ স্পেচ ৰাখিছোঁ অলপ। আচ্ছা, তো যেনেকুৱা ধৰণৰে মানে ফুডিং বিজনেছৰ কাৰণে যি যি বনাব লাগে গাড়ীত হৈ যায়। আৰু কি গাড়ীবিলাকত হয়? আপোনাৰ যিকোনো গাড়ী আপোনাৰ ইণ্টাৰ বনাই আছে, সেইখন এখন ইণ্টাৰ হৈ আছে গাড়ী। আচ্ছা, সেইখন এখন হৈয়ে আছে ন? সেইখন এখন ৰেডি কৰি আছে। আৰু আপোনাৰ ছটা হাতী হওক, টেম্পু হওক, যিকোনোত, আনকি আপোনাৰ টমটম 3 চকীয়া টুকটুকবিলাক তাতো আমি বনাই দিব পাৰোঁ। আচ্ছা, মানে গাড়ী হ'লেই হ'ল, কমাৰ্চিয়েল। আচ্ছা, আৰু অকল কি খালি ফুড ভেনে নে? ফুড ভেন নহয়, আপুনি ধৰি লওক আপোনাৰ আমাৰ কিছুমান বডি কামো হয়। নতুন গাড়ী কোনোবা কিনিছে, বডি বনাব বিচাৰে, বডি ইন দ্য চেন্স যেনেকৈ নতুন গাড়ীত এইখিনিলৈকে আহে, তাৰ ওপৰৰখিনি ৰেলিং আমি বনাই দিওঁ। প্লেন চিট লাগিলে প্লেন চিট আমি অলপ আধা লগাই দিওঁ। আৰু মানে যেনেকুৱা ৰিকুৱাৰমেণ্ট হয় তেনেকৈ বনাই দিয়া ন? জেনেৰেলি ৰেলিং কিমানৰ পৰা ষ্টাৰ্ট হৈ যায়? ৰেলিং আপোনাৰ 20,000, 22,000ৰ পৰা আপোনাৰ ষ্টাৰ্ট হৈ যায়, আপ টু যিমান যাৰ ৰিকুৱাৰমেণ্ট হয় ন? পাইপৰ কোৱালিটিৰ কথা আছে। আচ্ছা, কিমান পাইপ লাগিব, কি লাগিব, সেইটো আপোনাৰ যদি কম পাইপ লাগে তেতিয়া কষ্ট অলপ কমি যায়। আচ্ছা, তেনেকুৱা হয়। অ'কে, আৰু জেনেৰেলি ফুড কাৰ্ট হওক বা ফুড ভেন হওক, ডাঙৰ গাড়ীত ডাঙৰ ৰিকুৱাৰমেণ্ট হিচাপত যেনেকুৱা লাগে তেনেকৈ বনাই দিওঁ। হয়। আচ্ছা, আৰু ডেলিভাৰী হৈছেনে আজিলৈ? ডেলিভাৰী হৈছে আপোনাৰ আমাৰ প্ৰায় এতিয়ালৈকে আপোনাৰ 2026ত আজি আপোনাৰ মাৰ্চৰ এই মাহলৈকে আমি 6-7খন গাড়ী আমি ডেলিভাৰী কৰি দিলোঁ। ফুড ভেন বনাই? ফুড ভেন, আৰু আপোনাৰ সৰু সৰু যিবিলাক ফুড কাৰ্ট আছে তেনেকুৱা 3-4খনমান গৈছে। আমাৰ 6 মাইলত গৈছে 2খনমান। অ'কে, দূৰত গৈছে অলপমান। আচ্ছা, অসমৰ যিকোনো জেগাত মানে আহিলে হ'ল, কণ্টেক্ট কৰিলে হ'ল, আহি থকা নাম্বাৰ দিয়া থাকিব। তো আপোনালোকে কণ্টেক্ট কৰিব পাৰে, বাকীখিনি কথা পাতি জানি বুজি ল'ব। নতুন ভিডিঅ'ত সোনকালে লগ পাইছোঁ, তেতিয়ালৈকে চাব। আৰু এইটো ভিডিঅ' ইমানখিনিলৈকে চোৱাৰ বাবে ধন্যবাদ।